অগপ পদত্যাগৰ পাছতে বিস্ফোৰণ বৰাকৰ আফতাবুদ্দিন লস্কৰৰ ধনৰ বিনিময় বিক্ৰী হৈছিল অগপৰ টিকট যাৰ মাষ্টাৰ মাইণ্ড আছিল সুনীল ডেকা এআইডিএফৰ নিচিনাকৈ ধনৰ বিনিময় টিকট প্ৰদান কৰাৰ অভিযোগ উত্থাপন হৈছে আঞ্চলিক দল অসম গণ পৰিষদৰ বিৰুদ্ধে 2021 চনৰ নিৰ্বাচনত ধনৰ বিনিময়ত টিকট দিয়াৰ অভিযোগ উত্থাপন কৰিছে হাইলাকান্দিৰ অগপৰ প্ৰাক্তন সভাপতি আফতাবুদ্দিন লস্কৰে এই টিকট ক্ৰয় বিক্ৰয় মাষ্টাৰ মাইণ্ড আছিল দলটোৰ উপসভাপতি সুনীল ডেকা সুনীল ডেকাৰ বিৰুদ্ধে পত্নীৰ বেংক একাউণ্টত ধন লোৱাৰ অভিযোগ যোৱা 8 জুলাইত অগপৰ সভাপতি অতুল বৰালৈ আনুষ্ঠানিকভাৱে দল ত্যাগ কৰাৰ পত্ৰ প্ৰেৰণ কৰাৰ পাছতে এই বিস্ফোৰণ আফতাবুদ্দিন লস্কৰৰ 21 ইলেকশনত ডেট টেকা কাৰণ লৈছে সুনীল ডেকাৰ মিছেছৰ একাউণ্টত সুনীল ডেকাই মাতি লৈছে টেকা লৈছে এটা ডাঙৰ এটা এমাউণ্ট লৈছে তেওঁৰ মিছেছৰ একাউণ্টত আছে একাউণ্টত টেকা সেইটো ডিনাই কৰিব নোৱাৰে একাউণ্টত মই টেকা দিছোঁ কিমান দিছোঁ তেওঁলোকক মানে সুনীল ডেকাত সুধিলে পাব অগপৰ দলত আজি কোনো মানুহ নাই 85ৰ অসম গণ পৰিষদ কৰা কোনো মানুহ নাই পৌল্য মন্ত কওক বৃন্দাবন গোস্বামী কওক চন্দ্ৰমোহন পাটোৱাৰী কওক চিনিয়ৰ অতুল বৰা কওক গোটেই মানুহ অগপৰ ত্যাগ কৰিলে কি কাৰণে কৰিলে এই অতুল বৰা মই দায়িত্ব লোৱাৰ পিছত চবে ত্যাগ কৰিছোঁ অগপৰ কেৱল ইমানেই নহয় 2021 বৰ্ষৰ অগপ আলগাপুৰৰ প্ৰাৰ্থীগৰাকীয়ে অভিযোগ উত্থাপন কৰা অনুসৰি এইবাৰ লোকসভা নিৰ্বাচনত মিত্ৰজোঁটৰ বিজেপি প্ৰাৰ্থী কৃপানাথ মল্লা জয়ী হোৱাটো বিচৰা নাছিল সুনীল ডেকাই অসম গণ পৰিষদৰ হাইলাকান্দি প্ৰভাৰীৰূপে নিৰ্বাচনৰ সময়ত নিয়োগ হৈ থকা সুনীল ডেকাই বিজেপিক চাপত ৰখাৰ বাবে বিচৰা নাছিল কৃপানাথ মল্লা জয়ী হোৱাটো 24 MP ইলেকশ্যনত সুনীল ডেকা ইয়াত আহিলে সুনীল ডেকা এইটো ক'লে যেন ইয়াত কংগ্ৰেছ জিতাটো ভাল হ'ব মোৰ কাৰণে ইয়াত কৰিমগঞ্জ চিটত কংগ্ৰেছ জিতাটো ভাল হ'ব মোৰ দলৰ কাৰণে বিজেপি অলপ তাপত থাকিব এনেকুৱা নীতি এনেকুৱা আদৰ্শ আজিকালি অসম গণ পৰিষদ দলৰ হাইলাকান্দিৰ অগপৰ প্ৰাক্তন নেতাজনে অনা এনে অভিযোগক পোনপটীয়াভাৱে নস্যাত কৰিছে সুনীল ডেকাই আফতাবুদ্দিন লস্কৰৰ ভণ্ড ৰাজনৈতিক দালাল আখ্যা সুনীল ডেকাৰ যিটো সম্পূৰ্ণভাৱে ভিত্তিহীন আৰু মিথ্যাচাৰৰ আশ্ৰয় লৈছে অসত্যৰ ওপৰত প্ৰতিষ্ঠিত হ'লেও নহয় 2021 চনত আফতাবুদ্দিন লস্কৰ হাইলাকান্দি জিলাৰ সভাপতি আছিল অসম গণ পৰিষদ দলৰ আৰু তেখেতক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছিল কিন্তু তেখেতে অভিযোগ কৰিছে যে ধনৰ বিনিময়ত তেখেতক আমি প্ৰাৰ্থিত্ব দিছোঁ মই আজি স্পষ্ট কৰি দিব বিচাৰিছোঁ যে অসম গণ পৰিষদ দলে কোনো প্ৰাৰ্থীকে বৰ্তমান দলৰ সন্মানীয় সৈতে অতুল বৰাৰ নেতৃত্বত কোনো প্ৰাৰ্থীকে ধনৰ বিনিময়ত কেতিয়াও টিকেট দিয়া হোৱা নাই এইটো কথা মই ন দি কৈছোঁ মই দৃঢ়তাৰে ক'ব বিচাৰিছোঁ যে ধনৰ বিনিময়ত কাকো টিকেট দিয়া হোৱা নাই আফতাবুদ্দিন লস্কৰক ভণ্ড ৰাজনৈতিক দালাল আখ্যা দি সুনীল ডেকাই ক'লে আফতাবুদ্দিন লস্কৰেহে লোকসভা নিৰ্বাচনত সহায় কৰিছিল কংগ্ৰেছক আফতাবুদ্দিন লস্কৰে মিত্ৰজোঁটৰ প্ৰাৰ্থী হৈ কাম কৰা নাই তেখেতে কংগ্ৰেছৰ প্ৰাৰ্থী হাফিজ ৰচিদ আমি চৌধুৰীয়ে কাম কৰিছোঁ আৰু এই বিষয়ে তেখেতক মই ফোন কৰোঁতে তেখেতক যথেষ্ট আমি মই কৈছিলোঁ বা তেখেতক অলপ টান সুৰটো কথাখিনি কৈছিলোঁ তাৰপিছত মই বিষয়টো তদন্ত কৰিছিলোঁ আমাৰ দলে তদন্ত কৰি তেখেতক দোষী পাইছিলে আৰু ইতিমধ্যে সেই হাফিজ ৰচিদ আহমেদ চৌধুৰীৰ লগত তেখেতে লগ কৰি পেলাই তেখেতৰ লগত যে নিৰ্বাচনী প্ৰচাৰ কৰিছে সেই গোটেই কথাটো প্ৰমাণ হোৱাত তদন্ত কৰি প্ৰমাণ হোৱাত আমি দলৰ সভাপতিক তেখেতৰ বিৰুদ্ধে গোটেই তদন্তৰ প্ৰতিবেদন আমি দাখিল কৰিছিলোঁ দল এৰাৰ পাছতে আফতাবুদ্দিন লস্কৰৰ এই অভিযোগ কিমান সত্যতা আছে সেয়া সময়ত পোহৰলৈ আহিব কিন্তু যদি সঁচাকৈ ধনৰ বিনিময়ত 2021 চনত টিকট প্ৰদান কৰা হৈছিল তেন্তে অগপ এতিয়া পৰ্যবেক্ষিত হৈছে অতুল বৰায়ন কোম্পানীলৈ হিৰক জ্যোতি মালাকাৰ আৰু প্ৰিয়ব্ৰত গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট